আজি বিশেষ অনুষ্ঠানত উপস্থিত থকা সকলোলৈকে মই মোৰ হাতৰ সম্ভাষণ আৰু নমস্কাৰ জনাইছোঁ। মই প্ৰণৱ কুমাৰ বৰ্মনৰ দ্বাৰা ৰচিত জালুকবাৰীলৈ আহিলে শেষত কবিতাটি পাঠ কৰিবলৈ ওলাইছোঁ। অভ্যাস আৰু অনুশীলন নাই, তথাপি কবিতা ভাল পাওঁ। ইয়াত থকা প্ৰত্যেকজন বিশিষ্ট ব্যক্তি, মোৰ শিক্ষাগুৰু আছে, মোৰ বন্ধু আছে, ছাত্ৰ ছাত্ৰী আছে, মোৰ সহধৰ্মিনী সকলো আছে। সকলোৱে আমি সাহিত্য ভাল পাওঁ, কবিতা ভাল পাওঁ। গতিকে কবিতা ভাল পোৱা মানুহৰ আগত আমি কবিতা পাঠ কৰিম, আবৃত্তি হয় নহয় নাজানো, চেষ্টা কৰিম। জালুকবাৰীলৈ আহিলে, জালুকবাৰীলৈ আহিলে মোক লগ নকৰিবি নাজাবা, আৰ চি চি অথবা এটিৰ বন্ধ দুৱাৰত দুকৰিয়ে সুধিবা, ইয়াত প্ৰেমী চৰাইটো থাকেনে? মাতাৰ বন্ধুসকলে ওলাই আহি ক'ব, ইয়াত নহয়, ইয়াত নহয়, হওক তাৰ ধোঁৱা আৰু ৰাগীৰ মাজত পৰি আছে যিজন, যিজনে পাঠ কৰি আছে বসন্তৰ কবিতা, যিজনে শ্লোগান চিঞৰিছে কিহৰ হয় কালৈ হয় আহো বোলে বৰদেশ গাই হয়, তেওঁৱে তেওঁৱে জালুকবাৰীলৈ আহিলে মোক লগ নকৰাকৈ নাযাব। হয়তো তোমাক চিনি পাম অথবা নিচিন, তথাপি তোমালৈ চাই হাঁহিম আৰু তোমাক উষম সংবাদ জানিম। ভালে থকা শুনিলে ভালেই লাগিব দিয়াচোন, বেয়া বুলি শুনিলে দুখৰো মহিলা। তাৰপিছত কথা পাতি দে ৰজা স্বৰাজন মাজতে বিষাক্ত হৈ উঠিলে বিষয় প্ৰেমলৈ উভতি আহিম। যদি এনেকুৱা মদপান কৰি দিয়া, চিগাৰেটৰ ধোঁৱা ওলোৱা, সৰু অথবা জীৱনৰ কবিতা অৰা, আৰু স্বীকাৰ কৰিম চহৰীয়া স্বনিৰ্বাসনত মই মানুহজন সঁচাকৈ অসুখী। জালুকবাৰীলৈ আহিলে মোক লগ নকৰাকৈ নাযাবা, আৰ চি চি অথবা এটিৰ দুৱাৰে দুৱাৰে মোক বিচাৰি ঘূৰমতিয়াই নুফুৰিবা। যিজনৰ চাউলীত জ্বলি গৈছে সকলো কৃষ্ণচূড়া, যিজন হেৰাই গৈছে গাভৰুৰ কিলিকিলি হাঁহি মাৰ্কেটৰ সন্ধিয়া, যিজন ৰৈ আছে উৰুঙা উদম স্তব এটা সপোন এটা আহিব আহিব বুলি, তেওঁ কি কৰিবা, তুমি প্ৰেমী চৰাইটো নেকি, তুমি প্ৰেমী চৰাই।